চাওঁতে চাওঁতে হেপাহৰ ৰঙালী বিহু পালেহিয়েই। বিহু নাম ঢোল পেপাৰ শব্দত মুখৰিত চৌদি। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অনুষ্ঠিত হ'ল বিহুনাম, বিহুনাচ আৰু বিহুবাদ্যৰ কৰ্মশালা। এয়া ঢেকীয়া জুলিৰ দৃশ্য। জাক জাক কণমানি নাচনীয়ে কঁকাল ভাঙি নাচিছে ঢোলৰ চেৱে চেৱে। কণমানিৰ কণ্ঠেৰে নিগৰিছে বিহু নাম। তামোল খুন্দি খুন্দি খুন্দনা, আইতাই বিহু জুৰিলে, আইতাই বিহু জুৰিলে, মোৰেনো মন বাউলি হ'ল। ঢেকীয়াজুলিত ৰামধেনু লোককলা কৃষ্টি সংঘৰ উদ্যোগত অনুষ্ঠিত হৈছে 10-দিনীয়া বিহু কৰ্মশালাৰ। য'ত উৎসৱমুখৰ পৰিৱেশৰ মাজত কণ কণ শিশু কিশোৰ কিশোৰীয়ে শুদ্ধ ৰূপত বিহু নাচ, বিহু নাম আৰু বিহুবাদ্যৰ প্ৰশিক্ষণ লৈছে। সেয়েহে এতিয়া ঢোল পেপাৰ শব্দত মুখৰ হৈ পৰিছে ঢেকীয়াজুলিৰ আকাশ বতাহ। যিটো ৰামধেনু অনুষ্ঠানে আগভাগ লৈছে তথা তেখেতসকলৰ অভিভাৱকসকল আছে, এই ৰামধেনু অনুষ্ঠানৰ কণ কণ ব্যক্তিসকলে, কণ কণ শিশুকেইগৰাকীয়ে ভৱিষ্যতে এটা ভাল ৰামধেনুৰ মানে কালাৰ ৰং আমাক দিব বুলি আমি আশাবাদী। একেদৰে মাহজোৰা কাৰ্যসূচীৰে টিহুতো অনুষ্ঠিত হৈছে বিহু নাচ আৰু জেং বিহুৰ কৰ্মশালা। ভনী ৰহে দৈ পানী চলু চলু এ ভনী ৰহে দৈ। প্ৰথমে দেৱবাদ্যক সেৱা জনালে সমূহ প্ৰশিক্ষাৰ্থীয়ে। তাৰ পাছত প্ৰাৰ্থনাৰে আৰম্ভ হ'ল বিহুৰ কৰ্মশালা। পেপাৰ তালে তালে নাচনীৰ নাচ। আমি মাছে মৰা ঠায়ে ভনী ৰহে দৈ পাছে মাৰো আহা গৈ দলনী ঐ পথাৰত মাজত বনৰ বগৰী হবা জানো লগৰী। উল্লেখ্য যে জেং বিহু শিকিবলৈ আগ্ৰহী সকলো মহিলাই যোগদান কৰিব পাৰিব টিহু জাতীয় বিদ্যালয়ৰ উদ্যোগত অনুষ্ঠিত হোৱা এই বিহু কৰ্মশালাত। আমাৰ শিক্ষয়িত্ৰী আছে আৰু টিহু অঞ্চলৰ যিমান শিক্ষানুষ্ঠান আছে সকলোৰে পৰা আহিব পাৰে। তাৰ ওপৰত আমি জেং বিহুৰো ব্যৱস্থা ৰখা হৈছে আমাৰ মহিলাসকলৰ বাবে। তেখেতসকলকো শিক্ষা প্ৰদান কৰা হ'ব, প্ৰশিক্ষণ প্ৰদান কৰা হ'ব। ঢেকীয়াজুলিৰ পৰা কল্পজ্যোতি নাথ আৰু টিহুৰ পৰা গুণজিৎ কলিতা, নিউজ লাইভ।